ঘৰৰ কাম বন কৰি ৰাতিপুৱা সময়ছোৱা মানে ধুমুহা গতিত চলা হয় আৰু। জোনাকক পঠিওৱাৰ পিছত প্ৰথমে শুই উঠি গা পা ধুই জোনাকক খুৱাই বোৱাই তাকো ধুৱাই মেলি পঠিওৱা, তাৰপিছত ঘৰৰ কাম বন কৰি আজৰি হোৱা, আকৌ ভিডিঅ'ৰ কাম ষ্টাৰ্ট কৰা। এয়া এতিয়া গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকক এটা ইনফৰ্মেটিভ ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। আৰু কালি মই এটা বেগ কিনিলোঁ, কেনেকুৱা লাগিছে জনাবচোন। বেগটো ধুনীয়া দেখিছেনে, মোৰ হোৱাইট কালাৰটো বহুত বেছি ভাল লাগে। কালিও আকৌ এটা কিনি আনিছোঁ হোৱাইট কালাৰ, বেছি দাম নহয় কিন্তু এইটো। আপোনালোকে ক'বচোন কিমানমান হ'ব পাৰে এই বেগটোৰ দাম, কিন্তু একেবাৰে আমি কম দামত পালোঁ, গোলাঘাটতে কিনা বাৰু। গতিকে আজি আপোনালোকক এটা খুব ধুনীয়া প্ৰডাক্টৰ বিষয়ে ক'বলৈ গৈ আছোঁ, যিটো আমাৰ মহিলাসকলৰ কাৰণে বহুত বেছি প্ৰয়োজন। তেতিয়া আহক প্ৰডাক্টটোৰ বিষয়ে আমি জানো। আমি মহিলাসকল আমি মানে একদম সকলো দিশৰ পৰা ক্লিন হৈ থাকি খুব বেছি ভাল পাওঁ, নহয়নে? আমি যেনেকৈ হাত ভৰি নোমবোৰ আঁতৰাই ৰাখি ভাল পাওঁ, মানে হাত ভৰিবোৰ ক্লিন হৈ থাকিলে ভাল লাগে। আৰু এনেও প্ৰায় আমি যুৱতী মহিলাসকল সৌন্দৰ্য সচেতন, আৰু মানুহ সৌন্দৰ্য সচেতন হ'বও লাগে, তেতিয়া মানে বয়স হোৱালৈকে ছালখনত বয়সৰ প্ৰভাৱ নপৰে আৰু নিজকে ধুনীয়া কৰি ৰাখিব পৰাটো, ধুনীয়াকৈ প্ৰেজেণ্ট কৰিব পৰাটো বহুত বেছি ভাল কথা। মই এইটো কোৱা নাই যে ধুনীয়া হ'বলৈ বহুত হাজাৰ হাজাৰ টকা খৰচ কৰিব লাগে, তেনেকুৱা কোনো কথা কোৱা নাই। আমি ঘৰতে ইচ্ছা কৰিলে আমি ধুনীয়া হৈ থাকিব পাৰোঁ, নিজৰ স্কিনখন ভাল কৰি ৰাখিব পাৰোঁ, নিজৰ চুলি কোচা ভাল কৰি ৰাখিব পাৰোঁ। ছাল চুলি যদি ভাল হৈ থাকে মানুহজনী এনেই ধুনীয়া লাগে, নহয়নে? আৰু আজি মই তেনেকুৱা এটা কথা ক'বলৈ ওলাইছোঁ, আমি যেতিয়া মানে আমাৰ এই নোমবোৰ আঁতৰ কৰোঁ, হাত ভৰিৰ নোমবোৰ আঁতৰ কৰোঁ, তেতিয়া আমি ধৰক যিকোনো তেনেকুৱা আঁতৰ কৰা ক্ৰীম নহ'লে ৰেজৰ বা সেই বস্তুবোৰ ব্যৱহাৰ কৰোঁ। কিন্তু তাৰ লগতে আমি এটা কথা চিন্তা কৰোঁনে, আমি ইণ্টিমেট এৰিয়াৰ নোমবোৰ আঁতৰ কৰিবলৈ আমি কি কৰোঁ? তাত যদি আমি ৰেজৰ ব্যৱহাৰ কৰা হয়, আপোনালোকে জানে ইণ্টিমেট এৰিয়াটো বহুত বেছি চেঞ্চিটিভ হয়, গতিকে ৰেজৰ ব্যৱহাৰ কৰিলে কাট হোৱাৰ সম্ভাৱনাও থাকে। লগতে বজাৰত উপলব্ধ বিভিন্ন কোম্পানীৰ হেয়াৰ ৰিমুভেল ক্ৰীমবোৰত বহুত বেছি কেমিকেল থাকে আৰু ইণ্টিমেট এৰিয়াৰ কাৰণে সেইবোৰ ডেঞ্জাৰাছো হ'ব পাৰে। আৰু ৱেক্সিং কৰাৰ কথাটো ভাবিবই নোৱাৰি, নহয় জানো? গতিকে মই আজি আপোনালোকলৈ এটা প্ৰডাক্ট লৈ আহিছোঁ। এইটো চাওক, এভাৰটিনৰ ক্ৰীম হেয়াৰ ৰিমুভাৰ বিকিনি লাইন। এইটো বহুত বেছি ভাল প্ৰডাক্ট আৰু একদম কম সময়ৰ ভিতৰতে আপোনালোকে ৰিজাল্ট পাব, কোনো বেয়া গোন্ধ নোলায়। কিছুমান এনেকুৱা হেয়াৰ ৰিমুভেল ক্ৰীমবোৰ বহুত বেছি বেয়া গোন্ধ ওলায়, আমি হাত ভৰি যেতিয়া হেয়াৰ ৰিমুভ কৰোঁ, কিছুমান ক্ৰীম ব্যৱহাৰ কৰোঁ, ইমানেই বেছি বেয়া গোন্ধ ওলায় যে সেইটো সহ্য কৰিব নোৱাৰি। ইয়াত কোনো হাৰ্চ স্মেল নাই, ৰেজৰ দি কৰিলে আমাৰ ৰেজৰ বাম্পছ হোৱাৰ সম্ভাৱনা থাকে, নহয় জানো? কাট হোৱাৰ সম্ভাৱনা থাকে, গতিকে স্কিন ডাৰ্কনিং হোৱাৰো সম্ভাৱনা থাকে ৰেজৰ ব্যৱহাৰ কৰিলে। গতিকে এইটো সকলোখিনিৰ পৰা মুক্ত। আৰু এভাৰটিন ব্ৰেণ্ডটোৰ বিষয়ে আপোনালোকে জানেই, বহুত বেছি এটা ভাল ব্ৰেণ্ড হয় এভাৰটিন। গতিকে ইয়াৰ প্ৰডাক্টসমূহ বিশেষকৈ মানে ইয়াৰ মেনষ্ট্ৰুৱেল প্ৰডাক্টেই হওক আৰু ইণ্টিমেট এৰিয়াৰ যিখিনি প্ৰডাক্ট, বহুত বেছি ভাল হয় আৰু আমি হাইজিন মেইনটেইন কৰাটো বহুত বেছি প্ৰয়োজন, নহয়নে? সেইটো কাৰণে মই আপোনালোকক এইটো কেনেদৰে ব্যৱহাৰ কৰে মই আপোনালোকক সকলোখিনিৰ কথা দেখুৱাই দিছোঁ। এইটো টুইন পেক হয়, ইয়াত দুটা থাকে আৰু আপোনালোকক মই ইয়াত দেখুৱাইছোঁ, এইটো এটা, এইটো এটা, আৰু ইয়াৰ লগতে আহে এখন ইনষ্ট্ৰাকশ্যন কপি, তাৰ লগত আহে কইন টিচু, আৰু এই ক্ৰীমটো ব্যৱহাৰ কৰিবৰ কাৰণে এনেকুৱা পাত আহে, কইন টিচু দুটা আহে। মই এতিয়া আপোনালোকক মই মোৰ হাতখনত ব্যৱহাৰ কৰি দেখুৱাম। এই দেখিছে মোৰ হাতত নোম আছে, আপোনালোকে দেখিছে নহয়, অকণমান লগাই দেখুৱাইছোঁ। পাঁচ মিনিট সময় মই ৰাখি থৈ দিছোঁ, তাৰপিছত আপোনালোকক দেখুৱাম নোমবোৰ কেনেদৰে আঁতৰিছে। প্ৰায় পাঁচ মিনিট সময় হ'ল আৰু এতিয়া মই এইটো যিটো কইন টিচু আছে, কইন টিচুটো এয়া চাওক, বাতিটোত পানী লৈ লৈছোঁ আৰু টিচুটো ইয়াতে দি দিছোঁ। এয়া চাওক টিচুটো দেখিছে কেনেদৰে ফুলি আহে, বৰ ভাল লাগে কইন টিচুটো। এইখন এখন ডাঙৰ নেপকিন বনি গ'ল দেখিছে। আৰু এতিয়া মই এয়া মোহাৰি দিম চাব, দেখিছে? এয়া চাওক, ইয়াত আপোনালোকে গম পাইছে অপজিট ডিৰেকশ্যনত সদায় মোহাৰিব।
আৰু এটা কথা আপোনালোকক জনাই দিওঁ, দেখিছে কিমান ধুনীয়াকৈ ক্লিন হৈ গৈছে। গতিকে আপোনালোকে যদি এইটো কিনিব বিচাৰে তেতিয়াহ'লে মই কমেণ্টত ইয়াৰ লিংক দি থৈছোঁ, অনলাইন লিংক দি থৈছোঁ, আপোনালোকে কিনি ল'ব পাৰিব খুব ধুনীয়াকৈ। আৰু এটা খুব বেছি ভাল প্ৰডাক্ট, দেখিছে দুটা পেকেট আহিছে, এটা মানে কিনি ল'লে বহুত দিন যাব আপোনালোকৰ। গতিকে ভিডিঅ'টোৱে নিশ্চয়কৈ মহিলাসকলক উপকৃত কৰিব বুলি ভাবিছোঁ আৰু মহিলাসকলৰ স্বাৰ্থত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলিও আশা কৰিছোঁ। গতিকে ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ, বাই বাই।